खुलुमबाय रायजोफोर गिबि गिबियावनो बड'सा प्रडाक्शन इउट्युब चेनेलनि जानानै बयनिसिम खुलुमनाय बावहरग्रोबाय पुन प्रथमे बड'सा प्रडाक्शन इउट्युब चेनेल फल' करा नमस्कार जनालु एया मय आको एटा खण्ड लै आइछु एतु होल पकतपारा मध्य इंराजी विद्यालयर खेलपथारत माने क्रिज बनाय आसु माने ये क्रिकेट खेलर पिच एतु आमी बनाय आसु आपनलगे साबो तनमणि बसुमतारी नयन बड़ो एया सक आपनलगे देखा पाय आसि एटा समय पुरा 11टा बाजिसे आरो नोंथांमोना नुगासिनो दं क्रिजखौ साफा खालामबाय थादों आजि खेल अनुस्थित हब जाय आसे मदैबुरी फारसे जामुगुरी त्रिवेणी क्लाबर মাজত আৰু ভকতপাৰা মিলিজুলি ক্লাব ভাৰ্চেছ কুনিয়াগাঁও ইউথ ক্লাব এই সময় এতিয়া 11টা বাজিছে ক্ৰিজটো চাফা কৰি আছে নয়ন বড়ো আৰু ধনমণি বসুমতাৰী নিতামোনা নুগাইছিলো ক্ৰিজটো চাফা খালামবাই থাকোঁ এই দিৰুং লগাই দিওঁ আং ধনমণি বসুমতাৰী নিতামোনা নুগাইছিলো ক্ৰিজটো চাফা খালামবাই থাকোঁ এই দিৰুং লগাই দিওঁ আং আমি দৈদেনায়ও বে খামানিয়া চলিদিন আং মানে বিচাৰিছে খামানিকে মাওবদিন মানে যেন গাছিবো লগেছিলো আৰু পঢ়িয়া দা প্ৰায় 80% খামানি যাদ আৰু 20% বাকী দ নৈ নিতামোনা নুগাইছিল দিয়ে ক্ৰিজা বেছিনে মজা খামান থেওলাব আৰু ফিনিচিং টাছ হ'বগৈ নিতামোনা নাই থানে বেলাই বেলাই ধনমণি বসুমতাৰী এটা বঢ়িয়া গাওঁবাসী দিয়ে নিতাম আপোনালোকে দেখা পাই আছে ইয়াত মই এইটো লাইভ দিওঁ নেকি ফেচবুকত লাইভ দিব লাগে নালাগে মই গান লগাই পেলাই দিম বাৰু এয়া নয়ন বড়ো আৰু ধনমণি বসুমতাৰী সভা কৰি আছে এইটোৱে চাই থাকক লাগি আছে এতিয়া মোৰ তত্বাৱধানতে চলিছে এইটো ক্ৰিজ চাফা কৰা ধনমণি বসুমতাৰী নয়ন বড়ো নিৰ্মল বড়ো আইফালে লাগি ভাগি দিছে এইটো ক্ৰিজটো সুন্দৰ কৰি লৈছোঁ আজি যেন খেলত যেন কোনো অসুবিধা বাধাই সৃষ্টি নকৰে আমাৰ খেলত আৰু দেখাত যেন ভাল হয় আপোনালোকেও যেন চাই পালে ভাল পায় মোৰ ভিডিঅ'বোৰ ভকতপাৰা গেজেৰ পৰাই চালি নি গেলেগেৰা পথাৰ নি গেজেৰাও যেন নিয়া ক্ৰিজ বনাই দিওঁ নিৰ্মল বৰুৱা যেনেকৈ ফাইনেল লৈ যাবাই দা চাচে পাৰিবাই যোনে খামানি মগৰীয়া নিয়া বাৰা চম নাংলে মণিপুৰী টীম অলৰেডি মোনফেনা ৰেডি যাবাই নিয়া ছমাহ বাজি দিন দা 11:15 টাইম হৈছে এতিয়া 11:15 আৰু মণিপুৰী টীম বৰ্তমান আহি উপস্থিত আমাৰ ভকতপাৰা মধ্য ইংৰাজী বিদ্যালয় খেল পথাৰত আপোনালোকে দেখা পাই আছে ইয়াত মণিপুৰী টীম আৰু আমি এতিয়া ইয়াত জামুগুৰি টীমৰ আমাৰ নিৰ্মল বড়ো আহি উপস্থিত এতিয়া দুয়োটা টীমৰ মাজত খেল অনুষ্ঠিত হ'বলৈ চাই আছে আপোনালোকে চাই থাকিব সুন্দৰ খেল আপোনালোকে আজি উপভোগ কৰিব পাৰিব যিহেতু আজি ইয়াত ক্ৰিজো ভাল বতৰো ডাৱৰীয়া ঠাণ্ডা গৰম কম হ'ব কিন্তু বৰষুণ দিলে আমাৰ খেলত ভিজি পথালি হ'ব বা বাধা হ'ব পাৰে বৰষুণে আমাৰ কাৰণে কিন্তু যদিহে বৰষুণ নিদিয়ে খেল হোৱাটো খাটাং দুয়োটা টীমৰ দল উপস্থিত আপোনালোকে চাই থাকিব নামোনা নোহোৱা নাই বেথা নিৰ্মল বড়ো সুন্দৰকে পাৰা পাৰা লগাই না নিৰ্মল আবে কৰে পাৰা মোজাং নহয় এই বে ফিচা মাবাকে কাটা যাবানে বিয়াওনে পলা বেলেগ ডিৰেকশ্যন লাগে নাক বুজিবাই বেবিধি যাথাৰ তাৰমানে ফ্লেট জানাগে বেতন মনেনে বেকাৰ চৈনাল হ'ব নাই বেখিনি আগ্ৰহ মেক্সিমাম বল আবেফোৰ গলি না
बारा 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 लगना फरायगोनमुनि बारा लगना जा सैना लग लाइन पूरा निर्मला पूरा धनमनि बसुमतारी सुंदर काम कर देखा पाए ओरबायदि बढ़िया फिनीशिंग खामानी मावो धनमनि बसुमतारी माने रंखा राखा और बिथिं निर्मल बर'आ खराया खदाला मोजां नङा तारमाने खुब मोजां फिनीशिंग जायाखै खराया मोजां नङा आरो निर्मलनिया बे जायासै नङा निर्मलनिया बे नों खायख्लें जावबाय नों ओरै सिदा फैब' ओरै सिदा फैबायलाय बेखिनियावसो फायो नै एंगेल ना बेखिनियावसो फायो नै बेनिफ्राय फायोबा हा बेले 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 बे फायबा फायबा अ फायबा हाबबाय नोंना दे जागोन दे जागोन सोलिगोन दे खामो बेखिनि खामखानि मानो जायगायाथ' थाबाय खामनांगोन नायनायाव नुनायाव मोजां এই আপনালোকে দেখা পালে ভকতপাড়া মধ্য ইংরাজী বিদ্যালয়ের খেলপথারত আমি ক্রিকেট খেলবলে ক্রিস্ট সুন্দরভাবে সাজি তৈয়ার করলো নিতমনা নুবাই আর ইয়াতে কাম করেছে ধনমণি বসুমতারী আর নয়ন বড় মুখ্যভাবে আর তার তত্ত্বাবধায়ক আছিল মই নিজে আং গাওগাইনে বিথাং সানৈকে থাকিদমান আর আমি সানে বড়িয়া খামানি মবাই আর জি ক্রিজা দানিয়া যাবাই সাফা যাবাই আর বেহাই ক্রিকেট গেলেন থাকায় জবর মজা যাগান দা বাকনাইনা যাদের বেব আর নিতমনকে দিন্তিবাই নিতমনকে নাইবাই থাকায় সাবাইর গজন্থ ধন্যবাদ।